আজি আপোনালোকৰ মনত এনেকুৱা এটা সাহস হ'ব, আপুনি যিকোনো কাম এটা হাতত লৈ সেই কামটো সঠিকভাৱে কৰি এটা সঠিক ৰূপ দি সেই কামটো সফল হ'ব পাৰিব। তেওঁ এনেকুৱা এজন ইণ্টাৰনেশ্যনেল মটিভেশ্যন স্পীকাৰ, বিজনেছ কোচ, বিজনেছ ট্ৰেইনাৰ, যিজনে ভাৰতৰ লগতে ভাৰতৰ বাহিৰত থকা বিভিন্ন ডাঙৰ ডাঙৰ কোম্পানী CEO, মেনেজিং ডিপাৰ্টমেণ্ট আদি সকলোকে বিজনেছ ট্ৰেইনিং দিয়ে। আৰু মোৰ বিশ্বাস আপুনি নিশ্চয় তেখেতৰ ভিডিঅ' চাই আৰু তেখেতৰ ভিডিঅ' চাই অনুপ্ৰাণিত হয়, তেখেতৰ ভাষাত নিজকে একোজন গেম চেঞ্জাৰ হিচাপে কৰি তুলিবলৈ সাহস পায়। আৰু সেই ভাৰতীয় ব্যক্তিজনৰ নাম হৈছে ডক্টৰ বিবেক বিন্দ্ৰা। তেখেতৰ জন্ম হৈছিল 1978 চনৰ 5 এপ্ৰিলত উত্তৰ প্ৰদেশৰ লক্ষ্ণৌত। তেখেতৰ বয়স যেতিয়া 3.5 বছৰ আছিল, তেখেতৰ দেউতাক ঢুকাইছিল আৰু মাকে দ্বিতীয় বিবাহ হৈছিল। 3.5 বছৰৰ এজন শিশুৰ লগত যদি তেনেকুৱা ঘটনা এটা হয়, সেই শিশুজনে মানসিকভাৱে কিমান কষ্ট পাব আপুনি নিশ্চয় উপলব্ধি কৰিছে। আৰু সেইখিনি সময়ত তেওঁ খুৰাকৰ লগত থাকিব লৈছিল, তাৰপিছত ককাকৰ লগত থাকিব লৈছিল। তেখেতৰ বহুত পঢ়িব ইচ্ছা আছিল আৰু সেই ইচ্ছাক তেখেতে গ'ল্ড হিচাপে লৈছিল। আৰু সেই গ'ল্ডটো পূৰণ কৰিবৰ কাৰণে তেখেতে 16 বছৰ বয়সৰ পৰাই টিউচন কৰা ষ্টাৰ্ট কৰি দিছিল। আৰু সেই হোম টিউচনত তেখেতে বহুত টিচাৰ তেখেতৰ লগত ৰাখি বিভিন্ন ঘৰলৈ পঠাই তাৰ পৰা টকা উপাৰ্জন কৰিছিল। আপোনালোকে যদি তেখেতৰ ভিডিঅ' চাই এটা কথা নিশ্চয় শুনে, বাউন্স বেক। এই বাউন্স বেক শব্দটো তেখেতে খেলৰ পৰা লৈছে আৰু তেখেতে নিজকে দুখবিলাকৰ পৰা আঁতৰত ৰাখিবলৈ খেল খেলি ভাল পাইছে। ডক্টৰ বিবেক বিন্দ্ৰাই ইমান কষ্ট কৰিছে, ইমান সংঘৰ্ষ কৰিছে, জীৱনৰ লগত যুঁজিছে, যি কষ্ট সাধাৰণ মানুহে কেতিয়াও নাপায়। ডক্টৰ বিবেক বিন্দ্ৰাৰ জীৱনত এনেকুৱা এটা সময় আহি পৰিছিল যেতিয়া তেখেতৰ ব্ৰেইনে কাম কৰা নাছিল আৰু তেখেতে নিজকে এজন সন্ন্যাসী ৰূপে বৃন্দাবনত আশ্ৰয় লৈছিল। আৰু তেখেতৰ দুখ কষ্ট দেখি এজন গুৰুৱে তেখেতক ভাগৱত গীতা পঢ়িবলৈ দিছিল। ভাগৱত গীতা এনেকুৱা এখন কিতাপ য'ত জীৱনৰ সকলোবোৰ প্ৰশ্নৰ উত্তৰ পাব পাৰি। আৰু ডক্টৰ বিবেক বিন্দ্ৰাই কৈছে এইখন কোনো ধৰ্মীয় কিতাপ নহয়, এইখন যে অকল হিন্দু ধৰ্মৰ মানুহে পঢ়িব পাৰে সেইটো নহয়, এইখন সকলো ধৰ্মৰ মানুহে পঢ়িব পাৰে আৰু মানৱ জীৱনৰ যিমান জটিল জটিল প্ৰশ্ন আছে সেই সকলোবোৰ উত্তৰ ইয়াত পঢ়ি উলিয়াব পাৰে। ডক্টৰ বিবেক বিন্দ্ৰাই কৈছিল তেখেতৰ এজন বিজনেছমেন হ'বৰ ইচ্ছা আছিল আৰু তেখেতে গীতা আৰু বিজনেছক একলগ কৰি এটা নতুন ৰাস্তা মুকলি কৰিছিল। আৰু তেখেতে প্ৰায়বোৰ ভিডিঅ'তে গীতা ভাগৱতৰ কথা কয়। আপুনিও যদি গীতা ভাগৱতখন পঢ়িব খোজে তেতিয়াহ'লে মোক কমেণ্ট কৰি কওক, মই আপোনাক লিংকটো দি দিম। ডক্টৰ বিবেক বিন্দ্ৰাই যেতিয়া নিজকে বিজনেছ কোচ হিচাপে পৰিচয় দিছিল তেতিয়া তেওঁৰ এটা অফিচ খুলিবলৈ টকা নাছিল। এটা সৰু ৰুমত কেইজনমান ষ্টাফৰ সৈতে কাম কৰিবলৈ আৰম্ভ কৰিছিল। এটা সময়ত তেখেতৰ এনেকুৱা বেয়া অৱস্থা হৈছিল, তেখেতৰ ষ্টাফক দৰমহা দিবলৈ তেখেতৰ হাতত টকা নাছিল আৰু তেখেতে নিজৰ ঘৰ বিক্ৰী কৰি হ'লেও তেখেতৰ ষ্টাফক দৰমহা দিছিল। আৰু সেইজন ব্যক্তিয়ে নিজৰ কৰ্মদক্ষতাৰ ফলত, নিজৰ কষ্টৰ ফলত আজি এই পৰ্যায় লাভ কৰিছে। তেখেতে যদি ইমান কষ্ট কৰিব পাৰে আপুনি কিয় নোৱাৰে? তেখেতেতো এটা সময়ত আপোনাৰ দৰে এজন সাধাৰণ মানুহ আছিল। তেখেতে নিজৰ জ্ঞানৰ ফলত, নিজৰ ওপৰত থকা বিশ্বাসৰ ফলত আজি এই স্থান লাভ কৰিছে। আৰু তেখেতক ইকনমিক টাইমছে দ্য গেম চেঞ্জাৰ অফ ইণ্ডিয়া এৱাৰ্ড দিছে। এই ভিডিঅ'ৰ পৰা যদি আপুনি কিবা অলপ হ'লেও শিকিব পাৰিছে তেতিয়াহ'লে এটা লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে ঘণ্টা বটনটো টিপি দিব। ধন্যবাদ।